আমাৰ সপোনৰ ঘৰটো প্ৰায় সম্পূৰ্ণ হৈছে। আমি যিহেতু দুৰ্গা পূজাৰ ভিতৰতে ঘৰটো ল'ম বুলি ভাবিছোঁ, সেইকাৰণে খুব তীব্ৰ গতিত আমি ঘৰৰ কামবোৰ কৰি আছোঁ। মালিকে নিজে ইঞ্জিনিয়াৰৰ কাম কৰি আছে, মিস্ত্ৰীৰো কাম পূৰা চব ফালে আছে, অল ইন অল। ইলেক্ট্ৰিচিয়ানো হয়, চৰকাৰী কৰ্মচাৰীও হয়, চব। এইটো মন্দিৰটো তেওঁ নিজে বনাইছে, একদম তীব্ৰ গতিত কাম চলি আছে ঘৰৰ। কি ধুনীয়া বতাহ, বতৰটোও ধুনীয়া। বহুত ধুনীয়া পৰিৱেশ দেই আমাৰ এইখিনি জেগা। এইখিনি আমাৰ নামঘৰটো, ইয়াতে মই নাম গাব লাগিব। এইবাৰ দুৰ্গা পূজা এইটো মন্দিৰতে হ'ব। পূৰা এচি দৰকাৰেই নাই, এই জংঘল হৈ গৈছে গোটেই। নিম গছ, তাত নিম গছ আছে নেকি? আমাৰ ইয়াতেও ধুনীয়া চোতাল হ'ব এইখন ন, মোৰ বঢ়িয়া ডাঙৰ চোতাল হ'ব। নিম গছৰ ঠাণ্ডা বতাহ, শীতল বতাহ। সকলোকে নমস্কাৰ। মোৰ আজিৰ ভিডিঅ'টোত আজি ৰাতিপুৱাই 8টাতে আহিলোঁ ঘৰৰ কাম কৰিবলৈ। চাৰিওফালে চফাই অভিযান লগাই দিছোঁ, কাৰণ চাৰিওফালে যিহেতু বাৰিষাৰ বতৰ, বৰষুণ পৰি আছে, চাৰিওফালে জংঘল হৈছে, গোটেইবোৰ জংঘল চফা কৰিলোঁ। তাৰপিছত আকৌ এটা ৰুম যিহেতু বনোৱা আৰম্ভ কৰিছোঁ চাইডেদি, সেই ৰুমটোতো অকণমান ইটা বালি এইবোৰ একদম বেয়াকৈ আছিলে, সেইবোৰ চফা কৰিলোঁ। যিহেতু পূজাৰ ভিতৰতে আমি আহিম বুলি ভাবিছোঁ, সেইটো কাৰণে সদায় আহি থকাৰ নিচিনা হৈছে। তেওঁ আহিব নোৱাৰিলে, মই আহোঁ ৰাতিপুৱাই। মই এবাৰ চফা কৰি আহিলোঁৱেই, আকৌ তেওঁ গৈছে চফা কৰিব। যিহেতু আগতে কিছুমান বস্তু আমাৰ ইয়াত আনি থোৱা আছিলে, ডাইনিং সেইবোৰ তেওঁ আকৌ পানীৰ পাইপ লগাই আকৌ চফা কৰিছে। এইখন প্লাষ্টিকৰ ডাইনিং। যিহেতু এতিয়া আমি তলৰ ফ্ল'ৰটোতে থাকিম, ওপৰৰ ফ্ল'ৰটো অহা বছৰলৈ যাম, সেইটো কাৰণে তলৰ ফ্ল'ৰটোত যিকেইদিন থাকোঁ ভালকৈ থাকিব লাগিব। গতিকে তলৰখিনিও আমি খুব ভালকৈ বনাইছোঁ। আৰু এইটো মোৰ বহুত মৰম লগা কিউট চাই মোৰ সেইটো বাথৰুম, একদম এওঁৰ পচন্দত বাথৰুমটো বনাইছে। বাথৰুমটো বহুত ধুনীয়া। এয়া জংঘল চফা কৰি আছে, দেখিছেনে আপোনালোকে? এইখন মোৰ আগফালৰ চোতালখন। চাৰিওফালে জংঘল হৈ গৈছিলে, যিহেতু গোটেই বৰষুণৰ পানী এইকেইদিন চাৰিওফালে হৈছে, ইয়াতো পানী হৈছে, আশে পাশে গোটেই পানী। যিহেতু দীপৰ বিলত মাছ এৰি দিয়া হৈছে, আৰু দীপৰ বিলৰ যিটো চাবি পানীৰ যিটো চুইচ গেটৰ পানী, সেইটো বন্ধ কৰি থৈ দিছে। গতিকে সেইটো কাৰণে চাৰিও চাইডে অকণমান পানী হৈছে। চাৰিও চাইডে পানী হোৱাৰ কাৰণে অলপ প্ৰব্লেমো হৈছে অহা যোৱা কৰোঁতে। এতিয়া সেইটো কাৰণে চাৰিওফালে জংঘল, গোটেই সপ্তাহত 2 দিনকৈ জংঘল কাটিব লগা হৈছে। এয়া সেইদিনা কাটি থৈ গৈছিলোঁহে মাত্ৰ, আকৌ জংঘল হৈছে। গতিকে আজি আকৌ পুনৰ চাফা কৰিলোঁ। আজি যিহেতু অলপ বতৰটো ঠাণ্ডাও, সেইটো কাৰণে গোটেইখিনি আজিয়ে চফা কৰি ৰ'দ দিয়াৰ পিছত এইখিনি গোটেই জ্বলাই দিম। এইখিনি মোৰ কিনাৰৰ মানে পিছফালো নহয়, ছাইডৰখিনি, এইখিনিতে মই জেগা অলপ ৰাখিছোঁ। ইয়াতো কমচে কম 6-7টা ৰুমৰ ধুনীয়া PG ৰুম হৈ যাব। যিহেতু আমাৰ তলৰ ফ্ল'ৰটো মই PG ছিষ্টেমতে বনাইছোঁ। আৰু এইখন মোৰ আগফালৰ চোতালখন, সেইটো ছাইডেও মোৰ অকণমান ঠাই আছে। এয়া ঘৰৰ কাম চলি আছে, দেখিছে, সম্পূৰ্ণ হোৱাই নাই। তথাপিতো আমি সোমাম, যিহেতু দুৰ্গা পূজাত আমি ঘৰটো ল'ম। এতিয়া আপোনালোকক দেখুৱাম মই মালিগাঁৱত আহি থাকোঁতে পৰঠা ক'ত খাইছোঁ। মালিগাঁৱৰ পৰঠা হাউচত খাব। এয়া মালিকে আৰু মই পৰঠা খালোঁ। সঁচাকৈ ইমান টেষ্টি ন, এখন খালে পেট ভৰি যায়। আমি যিহেতু ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি অহা নাছিলোঁ, গতিকে মালিগাঁও অভাৰব্ৰিজৰ তলতে ব্ৰেকফাষ্ট কৰিলোঁ। আৰু ভাত মই বনাই লৈ আহিছিলোঁ, ইয়াতে খালোঁ ভাত। গতিকে এইখন অভাৰব্ৰিজ, মালিগাঁৱৰ মোৰ অভাৰব্ৰিজৰ তলেদি আহিও ভাল লাগে, গৈও ভাল লাগে। মই ওপৰেদি যাব খুব বেয়া পাওঁ। এইখন পৰঠা হাউচ দেখিছেনে? ইয়াৰ মালিকটো আমাৰ এখেতৰ লগত বহুত ভাল চিনাকি। মই গাড়ীতে বহি থাকিলোঁ, তেওঁ খাই লৈ মোৰ কাৰণে পেক কৰি লৈ আনিছে। যিহেতু মোৰ নামি যাব মন নগ'ল, মই গাড়ীতে বহি থাকিলোঁ। এতিয়া খাই লৈ এওঁ ধুনীয়াকৈ মোৰ কাৰণে পেক কৰি আনিছে।
ইয়াৰ পাছতহে আমি য'ত মই ঘৰ বনাই আছোঁ তালৈকে গৈছোঁ এই পৰঠা হাউচখনৰ সঁচাকৈ বহুত নাম আছে সৰু হয় গুমটি টাইপৰে হয় সেইখন ইচ্ছা কৰিলে তেখেতসকলে ডাঙৰ কৰিব পাৰিলে কিন্তু কাষ্টমাৰে সেইখনতে খাই বহুত ভাল পায় আৰু মালিগাঁৱৰ অভাৰব্ৰিজৰ তলতে এইখন পৰঠা হাউচ মানুহে এইখন এনি টাইম এইখন অভাৰব্ৰিজৰ তলত মানে আপোনালোকে ৰাতিপুৱা হওক গধূলি হওক দিনত মানে আপোনালোকে ভিৰ পাবই আৰু কামাখ্যাৰ মেলাৰ সময়তো আৰু ক'বই নালাগে কামাখ্যা মন্দিৰত অহাৰ সময়তো এই পৰঠা হাউচতে সকলো মানুহে খায় কাৰণ এই পৰঠা হাউচত সঁচাকৈ বহুত সোৱাদ নাজানো কিয় তাৰে পৰঠাখিনি বিৰাট সোৱাদ এয়া মালিগাঁও অভাৰব্ৰিজৰ তলৰ কিছুমান ফুলগছ মই গাড়ীতে বহি বহি মাৰি আছিলোঁ ৱালৰ এইবোৰ যিবোৰ পষ্টত মানে পেইণ্টিং কৰিছে সেইটো কাৰণে মই অভাৰব্ৰিজৰ তলেদি মই গৈ বহুত ভাল পাওঁ তাৰ পেইণ্টিংখিনি কাৰণ মই নিজেও ছবি বহুত ভাল পাওঁ ছবি আঁকিও ভাল পাওঁ আৰু আনৰ ছবিও চাই ভাল পাওঁ গতিকে মই সদায় মই য'তে যাওঁ ওপৰেদি নাযাওঁ কাৰণ যিহেতু অভাৰব্ৰিজখন বনোৱাৰ আগৰ পৰাই আমি তলেদি গৈছোঁ এতিয়াও মই তলেদিয়ে যাওঁ